এটা বেঙ্গালোরৰ মাছৰ দোকান সুন্দৰ বিহু বাজি আছে আমাৰ বেঙ্গালোৰৰ মেইন মানুহ ভৈৰৱ নৰহ এনে লক্ষীমপুৰৰ মেইন মানুহ কিন্তু এটা বৰ্তমান বেঙ্গালোৰৰ মেইন মানুহ মাছ কিনিব আহিছো এটো কি মাছ এটো এটো ৰো ৰো ন সব ৰো কোনটো এই তলত এইটো ওপৰত কি এইটো কচ মাছ কচ কচ অঁ এইটো এইটো কি ৰূপচন্দা ৰূপচন্দা অঁ ৰূপচন্দাটো এইবিলাকৰ আন্ধ্ৰা আৰু মাইছৰ আনোতে জিন্দা আছিল ন আজি আনোতে জিন্দা আছিল নেকি আইচ পেকিং আহে আচ্ছা শার্ক নেকি এইটো শার্ক মানে শার্ক টার্ক দেখি আছো শার্ক দেখো এইটো নালাগে আমাৰ সৰু সৰু চাৰ্টটোৱে লওঁ আচ্ছা আছে